এই মুহূর্তত আপোনালোকক দিব খুজিছো এটা ডাঙৰ খবৰ। কোভিড পৰিস্থিতিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। ৰাজ্যত 5 জুনলৈ সান্ধ্যায়নৰ সময়সীমা বৃদ্ধি। কাইলৈ অৰ্থাৎ 26 মেৰ পৰা গাঁও অঞ্চলত বিয়লি 5 বজাৰ পৰিৱৰ্তে দিনৰ 2 বজাৰ পৰাই বলবৎ সান্ধ্যায়ন। নগৰ অঞ্চলত পূৰ্বৰ দৰেই দিনৰ 12 বজাৰ পৰাই অব্যাহত থাকিব সান্ধ্যায়ন। সান্ধ্যায়ন চলি থকাৰ সময়ত গাঁও অঞ্চলতো কঠোৰভাৱে পালন কৰিব লাগিব সান্ধ্যায়নৰ নীতি নিয়ম। এই মুহূৰ্তত আপোনালোকক দিব খুজিছো এটা ডাঙৰ খবৰ। কোভিড পৰিস্থিতিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। ৰাজ্যত 5 জুনলৈ সান্ধ্যায়নৰ সময়সীমা বৃদ্ধি। কাইলৈ অৰ্থাৎ 26 মেৰ পৰা গাঁও অঞ্চলত বিয়লি 5 বজাৰ পৰিৱৰ্তে দিনৰ 2 বজাৰ পৰাই বলবৎ সান্ধ্যায়ন। নগৰ অঞ্চলত পূৰ্বৰ দৰে দিনৰ 12 বজাৰ পৰাই অব্যাহত থাকিব সান্ধ্যায়ন। সান্ধ্যায়ন চলি থকাৰ সময়ত গাঁও অঞ্চলতো কঠোৰভাৱে পালন কৰিব লাগিব সান্ধ্যায়নৰ নীতি নিয়ম।